नमस्कार प्राइम टाइम 18 ले स्वागत हम स्टूडियो में पापोरी प्रथम साइलो आहाक हंगबाट हिरुना अहमद कोविड 19 और हापोरी खंखा 33 जन आक्रांत 12 जने लाभ करले आरोग्य एक जनर मृत्यु वर्तमान चिकित्साधीन 21 जन आक्रांत 33 जनर 32 जनर आसिल निजामुद्दीन संजु मंत्री हिमंत विश्व शर्माए सदरी करले तथ्य बृहत् सका मरीगाव डिसी एसपी करोना टेस्टर फलाफल निगेटिव करोना आशंकार पर मुक्त हल मुख्यमंत्री सह तीनी मंत्री कोविड 19 आक्रांत संस्पर्श ले अहार पिछत बर्तमान गृहमंत्री सांबादिक सह बहु सरकारी विषय भारतीय नौसेना 20 गराकी विषय आक्रांत कोविड 19 मुंबई आईएनएस अंग्रेज नियोजित आसिल आटाइकेजन विषय भारतीय नौसेनार हस्पताल अश्विनीत भर्ती करवा हैछे आटाइकेगराकी मेघालय कोविड 19 आक्रांत संख्या 11 जन वृद्धि कोविड 19 आक्रांत बेथानी हस्पताल स्वत्वाधिकारी पर सदस्य मानकसर मेघालय आंतराज्य सीमान सील और महानगर क्रम अधिक कठोर जान बहन आरक्षी सर्वसाधारण बांधि दिले कठोर नीति मास्क पिंधा तो बाध्यतमूलक करते दुचकिया वाहन जात्री उठा निषेधाज्ञा बाटे पथे थे भर लगे जरिमाना करणार फल भयह आर्थिक संकट अनिश्चयत राज्य सरकारी कर्मचारी मे माह दरमह 25 अथवा 26 एप्रिल राज्य सरकार लब सिद्धांत मंत्य मंत्री हिमंत विश्व शर्मा 20 एप्रिल पीछे ग्रीन जोन जिला किसु शिथिल हम लकडाउन 21 एप्रिल आरम्भ हम सचिवालय काम काज सको कर्मचारिये पिंध लगे फेस मास्क ऊर चुपे थकब 5 जनको अधिक न्यूज 18 बार पीछते राज्य असाधु व्यवसाय विरुदे तत्पर प्रशासन महानगर विभिन्न स्थान पशुधन निगम और जीएमसीए चलाले जौथ अभियान निर्धारित मूल्यको अधिक दाम मांस कणी बिक्री करे कठोर व्यवस्था लोर सक्रिय कार्यालय मंत्री हिमंत विश्व शर्मार संबाद मेल आम जीत पुनपटिया सम्प्रचार अब्याहत रखी पुनः जा संबाद मेल कमक सांबादिकता करार अधिकार दिसे बुलिए आम अफिसार सकलक डिमरलाइज कर घूरी थकिम पब्लिकर खंग बहुत बेसि एने जनतार ऊषत अक पलिटिशियन पड़े कल डिसी लाइन अफ डिटी कार्गिल मानु गल शहीद हल कि गाली पारिम निकी व्यक्ति घर नगल हेतेन डिसी निजामुद्दीन कन्टेक्ट बिलाक उलियाय नानिले हेतेन आज गुटे करोना हो गल हेतेन सब पेपर लिख लगिल साहसी उपायुक्त आम रातिपुवार मुख्यमंत्री जब निकी अमुक जब निकी এই ধরনের সাংবাদিকতাত আমি নামি গলো আর এইবিলাকে যুজখন আমাক বিফল করিব আর সাংবাদিক সকলের এটা অংশ ভাবিব নালাগে যে বেমারটুয়ে সাংবাদিক বা পিতৃ মাতৃ চাই পেলায় আক্রমণ করিব যেতিয়া করিব আমাক সবকে করিব কালির পর মোরও ভয় লাগিছে যে কবাত মোরও যদি কবাত করোনায় লাগি যায় আপনাদেরকে মো গালিহে দিব যে এটা হিমন্ত বিশ্ব শর্মার পর আমার গাত লাগিল বলে এনে কালে কালি তো মরিগাঁওখন গোটে গধূলি বহি গৈছিল অফিসার টফিসার সব বহি গৈছিল আকো আমি রাতি রাতি টেস্ট করি পেলায় ঠিক করবলগিয়া হৈছে যে কোনোবাই সহযোগিতা করিব নোৱাৰিলেও অন্তত অসুবিধা করিব না লাগে এই সময়ছোৱা সেইখিনি রিকুয়েস্ট মই করিব খুজো আর সব জায়গাত সব নিউজ পেপার বিলাকে জি ডিসি এসপি এইবিলাক হৈছে তেওঁলোকক কৃতজ্ঞতা জানাইছে ঘরের বাহিরত ফুলৰ থোপা তৈ তৈ যে লাইন অফ ডিউটি হয়েছে কোনোবাই ঘরত পার্টি করে হয়েছে বেলেগ কথা এই নিজামুদ্দিন তবলিকর মানুষজনের ঘরত ডিসিজনে পার্টি করবতো যাওয়া না ডেফিনেটলি রাজহুয়া স্বার্থত আমি পঠাওয়ার কারণে গৈছিল কালি যেটু 6 ঘন্টার কারণে সন্ত্রাস আমি করে লইলো এটু তো ঠিক নহয় গতি মই ভাবু যে সদায় আমি একটা ব্যালেন্স মেইনটেইন করে চলা তো খুবই প্রয়োজনীয় এতিয়া এজনে কৈ দিলে যে ইন্ডিয়া টু ডেট দি দিছে আমি পেমেন্ট দি দিলো বুলি এই ধরনের কথা বতরায় মানুহক ডিমরালাইজ করে পেলাইছে যে যোনে ইমান কষ্ট করে গোটে কামখানি করে দিলে এই মানুষবিলাকে বিচারে অসমৰ কাৰণে কাম করলে এনেকুৱাহে পোৱা যায় নেকি এটা কক ইংরাজিত কত লিখা আছে আমি পেমেন্ট দিয়া বুলি আছে হে মেসেজ দিয়া মানুষজনক কক যে আপোনালোক দেশৰ আৰু জাতিৰ উভয়ৰে শত্রু
আপনার মেসেজ দিয়া মানুষজনক আপনি কথা বুঝাই দিয়ক যে হি ইজ এনিমি অফ আসাম, হি ইজ এনিমি অফ ইন্ডিয়া এন্ড হি ইজ এনিমি অফ হিউম্যানিটি, মানবতারও শত্রু। আপনার বন্ধুজনক বুঝাই দিয়ক যে মানুষক মিসলিড করে থাকবে নালাগে এই সময়। আর কক The Medical Council of India has asked the states to furnish list of all registered doctors. What is the progress in this regard in Assam? I have not seen that. If they have got such instruction, they are doing. I think we have only listed people for voluntary service. Lot of doctors, young nurse, young citizen of Assam has enlisted name in their our voluntary service portal. কিন্তু এম সি আই কিনা রেজিষ্টার্ড, কিন্তু লিস্ট তো খুঁজব না, এম সি আই লগতে থাকে ওয়েবসাইটতে সেই লিস্ট থাকে। দাদা, এজ ইউ আর সেইং দ্যাট ব্লকস অফ মাইগ্রেন্ট লেবার্স আর কামিং ব্যাক, ইটস এ হিউজ নাম্বার, ইজ দ্য আসাম গভর্নমেন্ট ইজ রেডি উইথ সাম ইকোনমিক পলিসি অ্যাজ ওয়েল, বিকজ ইট উইল হ্যাভ আ লার্জার সোশ্যাল এন্ড ইকোনমিক ইমপ্যাক্ট। Actually, I don't know that whether they will come back or not. Once industry open in Karnataka, Maharashtra, whether they will come back or not, we do not know. But as of now, we will provide them some subsistence allowance day after tomorrow. We will start the process from day after tomorrow. But whether they will come back or not, this is a million dollar question, because yatu to iman tenuka employment pabo lagibo. Basically, in our press conference, we have appealed to everybody that those who have affluency, at least of upper middle class status, they should not apply. So, when we have gone for physical verification, we will come to know that how many people are from affordable category, because now home to home survey is going on. Ghore ghore goi amar bikhoya sokole survey kori ase. Survey korar pisot jodi ami dekha pao je ji sokol olop obostha somporno manhe abedan korise teolukor nam ami kati dim. Porokhi ba sotha dina moi apnalokok janabo parim je kiman katilu. But my information, because we have made some already visit, say out of 45,469 verification, we rejected only 1,206 for economic criteria. So largely it looks like that 95% people out of these are of who are basically not working for a salary more than 15,000 rupees or 20,000 rupees. They must be below the level of 15 or 20,000. Thank you. ভারত সরকারে নির্দেশ কিছুমান দিছে, কিন্তু মই ভাবো যে অসমৰ যিখিনি রেড জোন আমি 20 তারিখে দেখুৱাইছো, আমার স্টেটিস্টিক্স খেনি আপলোড হয়ে যাওয়ার পিছত এই রেড জোনের সংখ্যাটো কমি যাব, কারণ আমার এতিয়া স্টেটিস্টিক্স বিলাক 20 তারিখলৈকে বহুত খেনি ইম্প্রুভ হব। কিন্তু সরকারি কার্যালয় আজি অসম সরকারে নোটিফিকেশন দিছে যে 33% সরকারি কর্মচারী 21 তারিখের পর কামত আহিব লাগিব। অল গভর্নমেন্ট অফিস, বাট নোটিফিকেশন খান আপনাদের হোয়াটসঅ্যাপত পাই যাব, চেক করে লব, মই একদম ভিতরত সোমাই চোৱা নাই। কারবা যদি একো প্রশ্ন নাই তেতিয়া হলে সামৰিব পাৰো। এনি কোয়েশ্চন লেফট, সো মই তো ইংরাজিত মাঝে মাঝে কই আছো আর গোটেই কথাখিনি ইংরাজিত কব কারণে বহুত কষ্ট হব। ইন আসাম as of now, just a minute. As of now in Assam, we have conducted
জনমা হৈছে আৰু তাৰ ভিতৰত আছে যে বহি ৰাজ্য যি সকলো লোক আছে তেওঁলোকৰ বাবে আৰ্থিক সাহায্য প্ৰেৰণ কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰা হৈছে তাতকৈ আৰু বহুকেইটা কথা গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে যে পৰীক্ষাভাৱে যদি সংস্পৰ্শলৈ আহিছে কোনো লোক তেতিয়াহলে 14 দিন কোৱাৰেণ্টাইনত তেওঁলোকো থাকিব লাগিব গতিকে সবিস্তাৰে ইতিমধ্যে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনাইছে বহুকেইটা গুৰুত্বপূৰ্ণ দিশ ইতিমধ্যে মন্ত্ৰীগৰাকীয়ে জনালে আৰু অন্য খবৰৰ মাজলৈ আহিছো এক বৃহৎ সকাহ মৰিগাঁও ডি চি এছ পিৰ কৰোণা টেষ্টৰ ফলাফল নিগেটিভ কৰোণা আশংকাৰ পৰা মুক্ত হল মুখ্যমন্ত্ৰীসহ তিনিগৰাকী মন্ত্ৰী অৱশেষত স্বস্তিৰ নিশ্বাস এক বৃহৎ সকাহ হয় মৰিগাঁও জিলাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ তেজৰ নমুনাৰ পৰীক্ষাৰ ফলাফল কোভিড 19 নিগেটিভ মন্ত্রী হিমন্ত বিশ্ব শর্মার এটা টুইট নিশা 9 বজাত মন্ত্রী হিমন্ত বিশ্ব শর্মায় টুইটযোগে এই কথা উল্লেখ করে যে মরিগাঁও জেলার উপায়ুক্তগী আর আরক্ষী অধীক্ষকগী বর্তমান বিপদ মুক্ত করোনা ভাইরাসের কড়াল গ্রাসত সোমায় পড়া মরিগাঁও জেলাত কালি মরিগাঁও কাণ্ডর কপাই গেছে সমগ্র রাজ্য খলকনি সৃষ্টি করেছে দিসপুরত কিয়নো এক দীঘলীয়া শৃঙ্খলার সৃষ্টি হয়েছিল এগারী কোভিড 19 আক্রান্ত ব্যক্তিক কেন্দ্র করে শামসুল আলম চিনাক্ত হয়েছে কোভিড 19 পজিটিভ আর এই শামসুল আলমর সংস্পর্শলে আসছিল মরিগাঁও জেলার উপায়ুক্তগী মরিগাঁওর আরক্ষী অধীক্ষকগীল কেবাগী সাংবাদিক আর তারপর আটাইকে কোয়ারেন্টাইন প্রেরণ করা হয় আৰু এই শৃংখলাত নাম সোমাই পৰিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মন্ত্ৰী পীযুষ হাজৰিকা লগতে নাম সংপৃক্ত হৈছিল মন্ত্ৰী ফণী ভূষণ চৌধুৰী আৰু লগতে কৃষিমন্ত্ৰী অতুল বৰা আৰু শেহতীয়াকৈ মৰিগাঁও জিলাৰ উপায়ুক্তগৰাকী আৰু আৰক্ষী অধীক্ষকগৰাকীৰ ফলাফল যিহেতু নিগেটিভ আহিছে আৰু ইয়াৰ লগে লগে এটা স্বস্তিৰ নিশ্বাসৰ খবৰ এয়াই যে এই দীঘলীয়া শৃংখলা ভংগ হ'ল এই মুহূৰ্তত য'ত মুখ্যমন্ত্ৰীৰ নামো সাঙুৰ খাইছিল আৰু এই মুহূৰ্তত মৰিগাঁও জিলাত সকলো তৎপৰতা গ্ৰহণ কৰা হৈছে কিয়নো হটস্পটত পৰিণত হৈছে মৰিগাঁও জিলা কৰোণা ভাইৰাছৰ যাৰ বাবে সকলো বজাৰ বৰ্তমান চিল কৰি দিয়া হৈছে আৰু তাৰ সমান্তৰালকৈ প্ৰত্যেকটো সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে তীব্ৰ সতৰ্ক দৃষ্টি ৰখা হৈছে মৰিগাঁও জিলাৰ ওপৰত সাবধান লকডাউনৰ সময়ত ভুলতো ৰাজপথলৈ নোলাব সাধাৰণ জনতাক নিয়ন্ত্ৰণ কৰিবলৈ গুৱাহাটী মহানগৰীত এতিয়াৰে পৰা নতুন যান বাহনৰ আইন প্ৰযোজ্য কৰা হৈছে ৰাজপথত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰাৰ লগতে ৰাজহুৱা স্থানত থু পিক পেলালৈ লোৱা হ'ব আইনী ব্যৱস্থা লকডাউনৰ সময়ত গুৱাহাটী মহানগৰীত যান বাহনৰ নতুন নিয়ম সাৱধান লকডাউনৰ সময়ত নোলাব ৰাজপথলৈ যদি ৰাজপথলৈ ওলায় তেন্তে মানি চলিব লাগিব যান বাহন আইনৰ নতুন নীতি ৰাজপথত মাস্ক পৰিধান কৰাটো অপৰিহাৰ্য আৰু অসম আৰক্ষীৰ আন এক কঠোৰ নিৰ্দেশনা মাস্ক পৰিধান কৰাটো বাধ্যতামূলক মাৰাত্মক কৰোণা ভাইৰাছ সংক্ৰমণৰ প্ৰতিৰোধ কৰিবলৈ আপুনি মাস্ক পৰিধান কৰিব লাগিব এই কঠোৰ নিৰ্দেশনা অসম আৰক্ষীৰ দুচকীয়া বাহনত উঠিব নোৱাৰিব দুজন লোক কামৰূপ মহানগৰ জিলা যান বাহন আৰক্ষীৰ নতুন নিৰ্দেশনা এতিয়াৰে পৰা বাইকেৰে যাত্ৰা কৰিব পাৰিব মাত্ৰ এজনেহে হয় এনে আপুনি ওলাই আহিব নোৱাৰিব লকডাউনৰ সময়ছোৱাত যদিহে কোনো কাৰণত আপুনি ওলাই আহে তেতিয়াহ'লে এজনতকৈ দুজন উঠিব নোৱাৰিব বাইকত যদিহে আপুনি দুজন বাইকত যাত্ৰা কৰে তেতিয়াহ'লে আপুনি সাজু থাকক প্ৰশাসনৰ পিঠিত কিল খাবলৈ বিশেষ অনুমতি থকা চাৰিচকীয়া বাহনত উঠিব পাৰিব মাত্ৰ দুজন লোক চাৰিচকীয়া বাহনৰ চলাচলৰ ক্ষেত্ৰতো কামৰূপ মহানগৰ জিলা যান বাহন আৰক্ষীৰ নতুন নিৰ্দেশনা চাৰিচকীয়া বাহনত যাত্ৰা কৰিব পাৰিব দুজন যাত্ৰীয়ে চালক আৰু তাৰ সমান্তৰালকৈ আনজন যাত্ৰীয়ে যাত্ৰা কৰিব পাৰিব পিছৰ আসনত বহি আৰু ঠিক তেনেদৰে জৰুৰী পাছ থকা লোকেহে ব্যৱহাৰ কৰিব পাৰিব বাহন ৰাজহুৱা স্থানত পিক পেলোৱা মহানগৰীৰ সমান্তৰালভাৱে নিষেধাজ্ঞা জাৰি কৰিছে দিল্লী প্ৰশাসনেও লকডাউনৰ বাবে সলনি হৈছে আপোনাৰ প্ৰিয় চহৰ গুৱাহাটী ৰাজপথ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ পৰিছে থু পিকৰ চিন চাপ নাইকিয়া হৈছে ৰাজপথসমূহত মহানগৰ আৰক্ষীৰ এক নতুন নিৰ্দেশনা এক কঠোৰ নিৰ্দেশনা এইখিনি সময়ছোৱাত আপুনি পিকাব নোৱাৰিব মহানগৰীৰ ৰাজপথত অন্যথা আপুনি ভুগিব লাগিব চৰম শাস্তি দিল্লীত যদি নিয়ম ভংগ হয় তেন্তে লগে লগে বিহা হ'ব হাজাৰ টকাৰ জৰিমনা আনহাতে মহানগৰীটো যান বাহন আৰক্ষীয়ে নিৰ্ধাৰণ কৰি দিয়া নীতি উলংঘন কৰিলে লোৱা হ'ব আইনী ব্যৱস্থা
হিরকজ্যোতি মালাকার হস্তগত ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। পশুধন নিগম আর জিএমসি মহানগরের বিভিন্ন স্থানত চলিল অভিযান। মাংস বিক্রির নির্ধারণ করে দিয়া মূল্যতক ব্যবসায়ী অধিক দামত বিক্রি করার এই অভিযান আজি চলা হল। নিউজ 18 বাতৰিৰ প্ৰভাৱ মহানগৰীৰ বজাৰে বজাৰে চলিল পশুধন নিগম আৰু জিএমচিৰ অভিযান। নিউজ 18ৰ বাতৰিৰ পিছতে হঠাৎ তৎপর হল অসম পশুধন নিগম। তলাবন্ধৰ সুযোগ গ্ৰহণ কৰি একাংশ ব্যৱসায়ীয়ে স্বচ্ছাই নিৰ্ধাৰিত মূল্যতকৈ অধিক দামত বিক্ৰী কৰি আহিছিল মাংস আৰু কণী। এই বাতৰি নিউজ 18ত বৃহস্পতিবাৰে প্ৰকাশ হোৱাৰ পিছতেই শনিবাৰে পুৱাৰ ভাগৰ পৰা গুৱাহাটী পৌৰ নিগম আৰু পশুধন বিভাগৰ অভিযান চলিল মহানগৰীৰ বিভিন্ন স্থানত। মহানগৰীৰ ছুপাৰ মাৰ্কেট, হেঙেৰাবাৰী আৰু বৰবাৰীত চলা অভিযানত ব্যৱসায়ীসকলৰ পৰা গ্ৰাহকে নিৰ্ধাৰিত মূল্যত মাংস ক্ৰয় কৰিছে নে নাই তাক লৈ চলালে এই অভিযান। মহানগৰীৰ প্ৰশাসনে প্ৰতি কিলো কুকুৰা মাংসৰ মূল্য নিৰ্ধাৰণ কৰিছিল 150 টকা আৰু আমাৰ জিলা প্ৰশাসনে যিটো নিৰিখ নিৰ্ধাৰণ কৰিছে ছাগলীৰ মাংস প্ৰতি কেজি 150 টকা, ব্ৰইলাৰ মুৰ্গী লাইফটো প্ৰতি কেজি 150 টকা বা ড্ৰেছিংটো 240 টকা, কণী প্ৰতি প্লেট 140 টকা এই নিৰিখতে বিক্ৰী হ'ব লাগিব। তাতকৈ যদি অধিক মূল্য লয় তেতিয়াহ'লে কিন্তু ব্যৱস্থা গ্ৰহণ কৰা হ'ব। মাংসৰ সমান্তৰালকৈ কণীৰ পাইকাৰী আৰু খুচুৰা বিপণীটো চলিল পশুধন বিভাগৰ অভিযান। বিভাগটোৰ অধ্যক্ষ মনোজ শইকীয়াই অভিযানৰ সময়তে নিৰ্ধাৰণ কৰিলে কণীৰ মূল্য। প্ৰতি প্লেট কণী ব্যৱসায়ীয়ে বিক্ৰী কৰিব লাগিব 130 টকাত আৰু প্ৰতিটো কণীৰ মূল্য হ'ব 5 টকাকৈ। মূল্য যদি পৰৱৰ্তী সময়ত বৃদ্ধি হয় বা অন্য কিবা কথা বিবেচনা লাগে তেতিয়াহ'লে সেইখিনি জিলা প্ৰশাসনে পিছলৈ বিবেচনা কৰিব, কিন্তু বৰ্তমান যিটো নিৰিখ এই নিৰিখতে কিন্তু বিক্ৰী কৰাৰ ব্যৱস্থা কৰিব লাগিব। সামাজিক দূৰত্ব মানি নচলা আৰু অনুজ্ঞাপত্ৰ নথকা বৰবাৰীৰ কেইবাখনো দোকান বন্ধ কৰাৰ নিৰ্দেশ প্ৰদান কৰিলে গুৱাহাটী পৌৰ নিগমে। না, আমি এটা টাস্কফোর্স গঠন কৰিছোঁ। সেই টাস্কফোর্সত আমি ভেটেনারি ডক্টর, মেডিকেল অফিসার, ডিস্ট্রিক্ট এনিমেল হাজবেন্ডারি এন্ড ভেটেনারি অফিসার আর ডক্টর আর ভিএফএ বিলাক প্লাস আমার মিউনিসিপালিটির পুলিশ লৈ তেওঁলোকে চাই ফুৰিছে যেখিনি আমার সোশ্যাল ডিস্টেন্স মেইনটেইন কৰিছে নাই, তাৰপিছত পারমিশন আছে নাই। ইপিনে মহানগৰীত আজিৰ পৰা ছাগলী মাংস সহজে লাভ কৰাৰ বাবে বিভাগটোৱে কৰিছে যাবতীয় ব্যৱস্থা। কেমেৰাত অঞ্জন ডেকাৰ সহযোগত হিরকজ্যোতি মালাকার, নিউজ 18 অসম নর্থ ইস্ট। 21 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব অসম সচিবালয়ৰ কাম কাজ। সকলো কৰ্মচাৰীয়ে পিন্ধিব লাগিব ফেচ মাস্ক, ওচৰা ওচৰকৈ থাকিব নোৱাৰিব 5 জনতকৈ অধিক সংখ্যক লোক। আৰু পুনৰবাৰ জনাইছো এই সন্দৰ্ভত ইতিমধ্যে মন্ত্রী হিমন্ত বিশ্ব শর্মায় যি সংবাদ মেলা আয়োজন করেছে আর সেই সংবাদ মেলত এইখানে কথা ইতিমধ্যে জানাইছে যে সকলো কর্মচারী অসম সচিবালয়ের কাম কাজ ইতিমধ্যে আরম্ভ হব আর সকল কর্মচারিয়ে ফেস মাস্ক পিঁধিব লাগিব, ওচরা ওচরিকই থাকিব নোৱাৰিব 5 জনতকৈ অধিক লোক। 21 এপ্রিলের পর আরম্ভ হব অসম সচিবালয়ের কাম কাজ, সকল কর্মচারী পিঁধিব লাগিব ফেস মাস্ক আর ইতিমধ্যে এখন সংবাদ মেলার আয়োজন করা হয়েছিল আর সেই সংবাদ মেলত এই কথা ঘোষণা করা হয়েছে ওচরা ওচরিকই থাকিব নোৱাৰিব 5 জনতকৈ অধিক লোক। করোনার ফলত ভয়াবহ আর্থিক সংকট, অনিশ্চয়তাত রাজ্যিক কর্মচারীর মে মাহর দরমহা 25 অথবা 26 এপ্রিলতে রাজ্য সরকারে এই সিদ্ধান্ত গ্রহণ করব আর এই মন্তব্য করলে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। করোনার ফলত ভয়াবহ আর্থিক সংকট, মে মাহত রাজ্যিক কর্মচারীক দরমহা দিয়াত কঠিন হব, মন্তব্য করলে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। এতিয়ালৈকে যোৱা মাহৰ দৰমহাখিনিটোতো আমি দিলোঁ, অহা মাহৰ দৰমহাখিনি দিয়াৰ কাৰণে বিভিন্ন ধৰণে চেষ্টা চলি আছে। 25 তাৰিখৰ পিছত পৰিৱেশটো গম পাম যে আমি কি অৱস্থাত আছোঁ। অহা মে মাহত ৰাজ্যিক কৰ্মচাৰীক দৰমহা দিয়াক লৈ এতিয়া চিন্তিত হৈছে ৰাজ্য চৰকাৰ। কৰোনা ভাইৰাছৰ ফলত এতিয়া ব্যাপক ক্ষতিৰ সন্মুখীন হৈছে দেশৰ অৰ্থনীতি, অসমো এই ক্ষেত্ৰত ব্যতিক্ৰম নহয়। বহাগ বিহুৰ পূৰ্বে এপ্ৰিল মাহৰ দৰমহা চৰকাৰে মুকলি কৰি দিলে যদিও অহা মে মাহত ৰাজ্যিক কৰ্মচাৰীক দৰমহা দিয়াক লৈ এতিয়া সমস্যাত পৰিছে ৰাজ্য চৰকাৰ। ৰাজ্যিক কৰ্মচাৰীক দৰমহা প্ৰদান কৰিব পৰা হ'ব নে নহয় এই ক্ষেত্ৰত অহা 22 বা 23 এপ্ৰিলতহে স্পষ্ট হ'ব বুলি জনাইছে মন্ত্ৰীগৰাকীয়ে। কিন্তু কৰ্মচাৰীক দৰমহা যাতে সময় দিব পাৰে তাৰ বাবে নিৰন্তৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে চৰকাৰে। এইটো কথা ঠিক যে সাংঘাতিক
बोधय मानव इतिहास नोहवा एटा अर्थनैतिक और सामाजिक संकटर आम सम्मुखीन হৈছো आगतियाक उत्तर दुपरा उत्तर नाथके समय 25-26 तारिखे देखा जा दरमहा आम कि पर्यात के दी पारिम कि चेस्ा तो थे अंत दरमहाखि रिलीज कर दिया इफाले अहा 20 तारिखर पिछत ठाई विशेषे लकडाउन किसु शिथिल करा हब जिसकल लोक एतिया बहिराज्यत आबद्ध होई आछे सेइसकलक राज्यले घुराय आनिबले एतिया चिंता चर्चा करिछे राज्य सरकारे आमि 20 तारिखर पिछत परिवेश चाई अहोमर भितरत जोर मानु बेलेक जिलार मानु बेलेक जिलाक आछे तेउलुकक एबार आमि आहा जोवार अनुमति एटा दिम बुली एटा तेनेकुआत आमि चिंता करि आछो 21-22-23 এনেকুৱা ভিতৰত দিন বুলি আমি মনত ভাবি আছো যদি পৰিবেশটো এই ধৰণে থাকে ইয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু 20 এপ্ৰিলৰ পৰা দেখত পুনৰ খুলিব টোলগেট হ'ব অসমত খুল খাব তিনিখনকৈ টোলগেট নগাঁও ৰহা গুছাইগৰ পানগাঁও টোলগেট খোলা হ'ব বিজনেছ দহালপাৰা টোলগেট ব্যক্তিগত আৰু ব্যৱহাৰিক বাহনৰ পৰা সংগ্ৰহ কৰিব টোল পুনৰ জনাইছো গুৰুত্বপূৰ্ণ খবৰ যে 20 এপ্ৰিলৰ পৰা দেখত পুনৰ টোলগেট হ'ব খুলি দিয়া হ'ব অসমত খুল খাব তিনিখনকৈ টোলগেট নগাঁও ৰহা গুছাইগৰ পানগাঁও টোলগেট খোলা হ'ব আৰু খোলা হ'ব বিজনেছ দহালপাৰা টোলগেট ব্যক্তিগত আৰু ব্যৱহাৰিক বাহনৰ পৰা সংগ্ৰহ কৰা হ'ব টোল 20 এপ্ৰিলৰ পৰা অসমত তিনিখনকৈ টোলগেট পুনৰ খোলা হ'ব আৰু এই মুহূৰ্তত ব্ৰেকিং নিউজ গুৱাহাটী কাৰাগাৰলৈ অনা হ'ব বিধায়ক আমিনুল ইছলামক বৰ্তমান নগাঁও জিলা কাৰাগাৰত আছে আমিনুল ইছলাম চিআইডিয়ে ৰুজু কৰা গোচৰ ভিত্তিত চলাব জেৰা নগাঁও আৰক্ষীৰ গোচৰত আমিনুলৰ জামিন নাকচ কৰিছে আদালতে যিহেতু আজি ৰায় দিয়াৰ কথা আছিল আৰু সেই শেহতীয়া আজি খবৰ সেই অনুসৰি যে গুৱাহাটী কাৰাগাৰলৈ অনা হ'ব বিধায়ক আমিনুল ইছলামক বৰ্তমান নগাঁও জিলা কাৰাগাৰত আছে আমিনুল ইছলাম চিআইডিয়ে ৰুজু কৰা গোচৰ ভিত্তিত চলাব জেৰা নগাঁও আৰক্ষীৰ গোচৰত আমিনুলৰ জামিন নাকচ কৰিছে ইতিমধ্যে আদালতে বাতৰি দেখিলে সময় হল সমূহ বাণিজ্যিক বিৰতি গতিকে এই বিৰতিৰ পাছত মাৰাত্মক কৰোণা ভাইৰাছৰ গ্ৰাহত পৰিছে এইবাৰ ভাৰতীয় নৌসেনা মুম্বাই INS আংগ্ৰেট নিউজিত প্ৰায় 21 জনৰ দেহত ধৰা পৰিছে কালৰূপী ভাইৰাছৰ উপস্থিতি 21 জন বিষয়া কোভিড-19 আক্ৰান্ত হোৱাৰ পিছতে এতিয়া হাহাকাৰ লাগিছে ভাৰতীয় নৌসেনাত ভাৰতীয় নৌসেনাত কোভিড-19ৰ সংক্ৰমণ কোভিড-19ৰ সংক্ৰমণ ঘটিছে নৌসেনাৰ অতিকমেও 21 জন বিষয়ালৈ মুম্বাইৰ INS আংৰে মুম্বাইৰ এই নৌঘাটিত নিয়োজিত সেনা বিষয়াৰ দেহত ধৰা পৰিছে কোভিড-19 কোভিড-19 সংক্ৰমণ ঘটা আটাইকে কোৱাৰেণ্টাইন কৰি ৰখা হৈছে ভাৰতীয় নৌসেনাৰ হস্পিটেল অশ্বিনীত কিন্তু কোৰ পৰা কেনেদৰে কোভিড-19ৰ সংক্ৰমণ ঘটিল নৌসেনালৈ এসপ্তাহ পূৰ্বে কোভিড-19 পজিটিভ ধৰা পৰিছিল INS আংৰেৰ এজন নৌসেনাৰ দেহত আৰু এই নৌসেনাজনৰ পৰাই সংক্ৰমণ ঘটে INS আংৰেৰ একেটাৰ ৰেচিডেন্সিয়েল ব্লকত বাস কৰা 8-20 জন নৌসেনালৈ লকডাউনৰ মাজতে INS আংৰেত নিয়োজিত জৰুৰীকালীন সেৱাৰ লোকৰ পৰাই নৌসেনা বিষয়াজনলৈ কোভিড-19 সংক্ৰমণ ঘটাৰ সম্ভাৱনা ভাৰতীয় স্থলসেনাৰ 8 জন সেনা জোৱানলৈও সংক্ৰমণ ঘটিছিল কোভিড-19 ইতিমধ্যে কেইবাখনো দেশৰ নৌসেনাৰ যুদ্ধজাহাজলৈ সংক্ৰমণ ঘটিছে কোভিড-19ৰ আমেৰিকা ফ্ৰান্স ইৰাণৰ নৌসেনাৰ জাহাজত কোভিড-19 সংক্ৰমণে ভয়াৱহ ৰূপ ধাৰণ কৰিছে অৱশ্যে ভাৰতীয় নৌসেনাৰ 21 জনৰ দেহত কোভিড-19 ধৰা পৰিছে যদিও কোনো জাহাজলৈ সংক্ৰমণ ঘটা নাই কোভিড-19 নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এপ্ৰিলৰ প্ৰথম প্ৰশেষত ভাৰতত 40% হ্ৰাস পাইছে কোভিড-19ত আক্ৰান্ত বৃদ্ধিৰ হাৰ দেশত 14,378 গৰাকী লোক আক্ৰান্ত হৈছে এই মাৰাত্মক ভাইৰাছত মৃতকৰ সংখ্যা বৃদ্ধি পাইছে 480 জনলৈ কৰোণা গ্ৰাহত পৰা 32 ৰাজ্যৰ ভিতৰত মহাৰাষ্ট্ৰত সৰ্বাধিক লোক আক্ৰান্ত হৈছে কোভিড-19
3,323 গৰাকী লোক আক্ৰান্ত হৈছে এই ভাইৰাছত। ৰাজ্যখনত মৃতকৰ সংখ্যা 201 লৈ বৃদ্ধি পাইছে। মহাৰাষ্ট্ৰৰ পিছতে দ্বিতীয় আৰু তৃতীয় স্থানত আছে ৰাজধানী চহৰ দিল্লী আৰু মধ্যপ্ৰদেশ। দিল্লীত 1,707 গৰাকী লোক কৰোনাত আক্ৰান্ত হোৱাৰ লগতে 42 গৰাকী লোকে হেৰুৱাইছে প্ৰাণ। মধ্যপ্ৰদেশত 1,310 গৰাকী মহামাৰী কৰোনাত আক্ৰান্ত হৈছে। ৰাজ্যখনত এই মুহূৰ্তলৈকে 69 গৰাকী লোকৰ মৃত্যু হৈছে। কালৰূপী কৰোনা ভাইৰাছক নিষেধ কৰিবলৈ এতিয়াও সক্ষম হোৱা নাই বিশ্ববাসী। বিগত কিছু মাহ ধৰি অব্যাহত আছে সমগ্র বিশ্বকে আতংকিত কৰি তোলা কৰোনা ভাইৰাছৰ সংহাৰ প্ৰতি মুহূৰ্তত বৃদ্ধি পাই আছে। কোভিড 19ত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা মাৰাত্মক কৰোনা ভাইৰাছত এই পৰ্যন্ত বিশ্বজুৰি আক্ৰান্ত হৈছে 22,63,064 গৰাকী লোক। কালৰূপী কোভিড 19ে সমগ্র বিশ্বত প্ৰাণ লৈছে 154,828 জন। কৰোনা ভাইৰাছত আক্ৰান্ত হৈ বিশ্বজুৰি এই পৰ্যন্ত আৰোগ্য হৈছে 581,182 গৰাকী লোক। ইপিনে 6খন দেশত লাখৰ ঘৰ অতিক্ৰম কৰিছে কৰোনা ভাইৰাছত আক্ৰান্ত সংখ্যাই। আমেৰিকাত সৰ্বাধিক 710,272 গৰাকী লোকে পৰ্যন্ত আক্ৰান্ত হৈছে মহামাৰীত। কোভিড 19ত আক্ৰান্ত হৈ আমেৰিকাত মৃত্যুমুখত পৰিছে 37,175 জন লোক। স্পেইনত 190,839 গৰাকী লোক আক্ৰান্ত হোৱাৰ বিপৰীতে মৃত্যু হৈছে 20,002 জনৰ। ইটালীত কৰোনা ভাইৰাছত আক্ৰান্তৰ সংখ্যা 172,434 গৰাকী আৰু মৃত্যু হৈছে 22,745 জনৰ। ভাৰতত এই পৰ্যন্ত কৰোনা ভাইৰাছত 14,378 গৰাকী লোক আক্ৰান্ত হোৱাৰ বিপৰীতে আৰোগ্য হৈছে 1,992 গৰাকী লোক। ভাৰতত কৰোনা ভাইৰাছত আক্ৰান্ত হৈ এই পৰ্যন্ত মৃত্যু হৈছে 480 জন। সময়ত সাধাৰণ জনতাক চৰম অৱজ্ঞা একাংশ চিকিৎসক তথা আৰক্ষী। শিৱসাগৰৰ এগৰাকী বৃদ্ধাৰ জীৱনক লৈ চৰম হেতালি চিকিৎসক আৰু আৰক্ষী। তলাবন্ধৰ সময়ত চিকিৎসালয় আৰক্ষী থানালৈ গৈ সহায়ৰ পৰা বঞ্চিত হৈছে 75 বছৰীয়া কদমী গগৈ। কৰোনাৰ বাবে যুদ্ধং দেহি চিকিৎসক আৰু আৰক্ষী কিন্তু তাৰ মাজতে দুৰ্ভাগ্যজনকভাৱে একাংশৰ হাতত অৱহেলিত হৈছে সৰ্বসাধাৰণ ৰোগী। হৃদয়হীন আৰক্ষী আৰু চিকিৎসকে প্ৰদৰ্শন কৰিছে চূড়ান্ত অমানৱীয়তা। শুনক চিকিৎসা বঞ্চিত হোৱা এই দুৰ্ভগীয়া বৃদ্ধাগৰাকীয়ে সন্মুখীন হোৱা অভিজ্ঞতা। বহুত কষ্ট পাইছে, গোটেইবোৰ বিষ, আজি খোজকাঢ়ি খোজকাঢ়ি আৰু ভৰি বিষ হৈছে। মেডিকেলৰ পৰা যোৰহাটৰ পৰা আহি পুলিচে আকৌ নিজৰ নিজৰ হেৰি সুবিধা কৰি পেলাই তোমালোকে যোৱা, আমাৰ সুবিধা কৰিব নোৱাৰোঁ। মেডিকেলত মানে গাড়ী চাৰি নিদিয়ে আকৌ, কালি আহিলা আজি কয় নিজৰ পইচাই যোগে উলিয়াই দিলে, ইয়াত বোলে বেমাৰ হৈছে বোলে, এই বাহিৰত থাকগৈ বোলে। বৃদ্ধাগৰাকীৰ ঘৰ শিৱসাগৰৰ নাওজান গাঁৱত। দুৰ্ঘটনাগ্ৰস্ত হৈ এখন হাত ভাঙি যোৱা মহিলাগৰাকীক শিৱসাগৰ অসামৰিক চিকিৎসালয়লৈ নিয়া হৈছিল যদিও বিনা চিকিৎসাই চিকিৎসালয় কৰ্তৃপক্ষই প্ৰেৰণ কৰিলে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ। ইয়াৰ পিছতে কিবা উপায় কৰি বৃদ্ধাই জেকৰ সৈতে যোৰহাট চিকিৎসা মহাবিদ্যালয় পালেগৈ যদিও যোৰহাট চিকিৎসা মহাবিদ্যালয়তো বিশেষ চিকিৎসা নকৰাকৈ মহাবিদ্যালয় কৰ্তৃপক্ষই খেদি পঠিয়ালে চিকিৎসালয়খনৰ পৰা। কিন্তু চিকিৎসা বঞ্চিত হোৱা মহিলাগৰাকী খেদি দিয়াৰ পিছত হঠাৎ কলৈ যাব যোৰহাটৰ পৰা? ঘৰলৈ উভতি যাবলগীয়া হলেও এইগৰাকী বৃদ্ধাই বাট কৰি পাই যাব লাগিব মাইলৰ পিছত মাইল। চিকিৎসালয় খেদি পঠিওৱাত ঘৰলৈ যাবলৈ সহায় বিচাৰি যোৰহাট সদৰ থানাৰ আৰক্ষীৰ কাষ চাপে এইগৰাকী বৃদ্ধা। কিন্তু আৰক্ষীয়ে পৰামৰ্শ দিয়ে খোজকাঢ়ি ঘৰলৈ যোৱাৰ। আজি প্ৰশাসনে বিভিন্নজনক বেতেৰে পিটিছে, ভাল কথা, কোনোবাই নিয়ম উলংঘা কৰিছে, ভাল কথা, তেওঁলোকক পিটি ভিতৰত সোমাব কৈছে, কিন্তু নিৰুপায় মানুহসকলক সহায় কৰিছে নাই। আচৰিত কথা, চাব দেই, যোৰহাট চিভিল হস্পিটেল, যোৰহাট মেডিকেল কলেজ, য'ত কৰোনা ভাইৰাছৰ ইয়াত হৈ আছে, তোমালোক এওঁলোক গাঁৱৰ সহজ সৰল মানুহ। যোৰহাট সদৰ থানাৰ পৰা 30 কিলোমিটাৰ খোজকাঢ়ি বৃদ্ধাগৰাকী উপস্থিত হয় লাদৈগড় আৰক্ষী চকীত।
কিন্তু একে অভিজ্ঞতার সম্মুখীন হল এইখন আরক্ষী চকীটো। ইয়ার পিছত খোজকাড়ি খোজকাড়ি মহিলাগৰাকী উপস্থিত হয় কাকজানত। এই ঘটনা প্রত্যক্ষ করে এগারী সাংবাদিকে শিবসাগর অসামরিক চিকিৎসালয়ত ভর্তি করে বৃদ্ধাগৰাকী। শিবসাগরের জয়জ্যোতি গগৈ, নিউজ 18 অসম নর্থ ইস্ট। তলাবন্ধৰ সময়ত বজাৰৰ অভাৱত পথাৰতে গেলি পচি যাবলৈ ধৰিছে শাক পাচলি। উপায়হীন কৃষকে নদীত দমে দমে পেলাবলগীয়া হৈছে শাক পাচলি। দীৰ্ঘদিনে মূৰৰ ঘাম মাটিত পেলাই কৰা কষ্ট অৱশেষত অথলে যোৱাত এতিয়া মূৰে কপালে হাত দিছে দুৰ্ভগীয়া কৃষকে। লকডাউনৰ সময়ত কৃষকৰ হাহাকাৰ। ব্ৰহ্মপুত্ৰত বস্তাই বস্তাই পেলাইছে উৎপাদিত কৃষি সামগ্ৰী। মহামাৰী কৰোণাৰ আতংকৰ মাজতে আৰ্থিক দুৰৱস্থাই জীয়াতো ভোগাইছে ধেমাজিৰ কৃষকসকলক। বেঙেনা, বিলাহী, বন্ধাকবি, জলকীয়া খেতি কৰি দীৰ্ঘদিন ধৰি পৰিয়াল পোহপাল দি আহিছিল বহুকেইটা পৰিয়ালে। কিন্তু এতিয়া লকডাউনৰ বাবে পথাৰতে উৎপাদিত সামগ্ৰী নষ্ট হবৰ উপক্ৰম হোৱাত কৃষকসকল একত্ৰিত হৈ নিজাকে গাড়ী ভাড়া কৰি ধেমাজি জিলা প্ৰশাসনৰ অনুমতি লৈ ডিব্ৰুগড়ত বিক্ৰীৰ বাবে লৈ গৈছিল। কিন্তু ধেমাজিৰ সীমাৰ পৰাই ডিব্ৰুগড় প্ৰশাসনে উভতাই পঠিয়ালে শাক পাচলি। উপায়ন্তৰ হৈ কৃষকসকলে ব্ৰহ্মপুত্ৰত পেলাই দিবলৈ বাধ্য হল বস্তাই বস্তাই শাক পাচলি। এইটো কাৰণে দুখতে ইয়াত পেলাই দিছো। কি কি আছিলে আপোনালোকৰ গাড়ী? জলকীয়া আছিলে, বান্ধাকবি আছিলে, বিলাহী আছিলে, কেৰেলা আছিলে, বিন আছিলে। টোটেল কিমান মাল আছিলে? 30-32 কুইণ্টেল মাল আছিলে। কমলপুৰ সমষ্টিৰ অন্তৰ্গত ৰায়পাত গাঁৱৰ 20 জন কৃষকে বিভিন্ন বিত্তীয় প্ৰতিষ্ঠানৰ পৰা ঋণ লৈ খেতি কৰিছিল ভেন্দিৰ। কিন্তু ফচল বিক্ৰীৰ সময়ত কৰোণা মহামাৰীয়ে সংহাৰী ৰূপ ধাৰণ কৰাত দেশত ঘোষণা হল লকডাউন, যাৰ বাবে কৃষকসকলে উৎপাদিত ভেন্দিসমূহ বজাৰত উলিয়াব নোৱাৰিলে। এতিয়া ভেন্দিসমূহ ছিঙি ছাগলীৰ খাদ্য হিচাপে ব্যৱহাৰ কৰিছে কৃষকসকলে। একেই দৃশ্য দেখিবলৈ পোৱা গৈছে নগাঁৱৰ কৃষ্ণাইঘাট অঞ্চলত। বহু কৃষকে বজাৰ নোপোৱাৰ বাবে পথাৰতে কেপচিকাম, জাতিলাও, বেঙেনা, বিলাহী, ৰঙালাও আদিকে ধৰি বিভিন্ন ৰবি শস্য পচি গৈছে, যাৰ বাবে এতিয়া এইসমূহ পাচলি পশুধনৰ খাদ্য হৈছে। ইফালে এই ক্ষেত্ৰত নগাঁও জিলা কৃষি বিভাগৰ নীৰৱ ভূমিকাক লৈও সৰব হৈ পৰাৰ লগতে কৃষিমন্ত্ৰী অতুল বৰাৰ ওপৰতো খুব উজাৰিছে কৃষ্ণাইঘাটৰ কৃষকসকলে। আমি কৃষি বিভাগৰ লগত যোগাযোগ মানে আমি গ্ৰাম সেৱক ফোন কৰিছিলোঁ, কিন্তু তেখেতে আজিলৈকে আমাৰ ফোন ৰিচিভেই কৰা নাই আৰু তেখেতে আজিলৈকে আমাৰ পথাৰে হৈতে দেখি পোৱা নাই আৰু তেখেতে আমাক কি সহায় কৰি দিব। আমি ভাবিছোঁ আৰু আপোনালোকৰ চেনেলত যোগেদি আৰু আমি মাননীয় কৃষিমন্ত্ৰী অতুল বৰা দেৱে আমাক অলপ সহায় কৰিলে আমি নথৈ আনন্দিত হ'ম বুলি ভাবিছোঁ। কোকৰাঝাৰ জিলাৰ গোঁসাইগাঁও মহকুমা কৃষি বিষয়াৰ অন্তৰ্গত শাক পাচলিৰ খেতিয়কসকল চৰম বিপৰ্যয়ৰ সন্মুখীন হ'ব লগা হৈছে। মহকুমাটোৰ বহু কৃষকে ঋণ লৈ কৰিছিল খেতি, ভালো হৈছিল এইবাৰ শাক পাচলিৰ খেতি। কিন্তু এইসমূহ শাক পাচলি নষ্ট হোৱাত মূৰে কপালে হাত দিছে কৃষকসকলে। এগ্ৰিকালচাৰত জনাইছোঁ, একো আমাক সুবিধা দিয়া নাই, গুৰুত্ব দিয়া নাই। এতিয়া তিয়া খেতি কৰিছোঁ, 1 বিঘামান কৰিছোঁ, বেছি কৰি নোৱাৰোঁ। 2-3 টকা এনেকৈ বিক্ৰী কৰিছোঁ, দাম থাকিলেতো 20 টকা এনেকৈ বিক্ৰী কৰিলোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। খবৰ এইদৰে অব্যাহত থাকিব, সময় এটি বিৰতি।